আজি এই বিলিচিপাৰা জিলাৰ ফুটকিবাৰী চিলেৰাই ভৱনত অনুষ্ঠিত কৰিছোঁ। চৰকাৰৰ যি আমাৰ প্ৰতাৰণা আৰু বঞ্চনা কৰি আছে তাৰ বিৰুদ্ধে আমাৰ কছাৰী জনগোষ্ঠীক আক্ৰাসুৰ ধাৰাবাহিক আন্দোলনৰ কাৰ্যসূচী ঘোষণা। ফুটকিবাৰীত আক্ৰাসুৰ কেন্দ্ৰীয় কাৰ্যনিৰ্বাহক সভা অনুষ্ঠিত। কুচু ৰাজবংশী জাতি জনগোষ্ঠীৰ আবেগ আৰু অনুভূতিক লৈ গঠন হোৱা সদৌ কুচু ৰাজবংশী ছাত্ৰ সন্থা চমুকৈ আক্ৰাসুৱে ফুটকিবাৰীত এক বিশেষ কেন্দ্ৰীয় কাৰ্যনিৰ্বাহক সভা অনুষ্ঠিত কৰে। উক্ত কাৰ্যনিৰ্বাহক সভাতে আক্ৰাসুৰ দীপেন গোটাই ধাৰাবাহিক আন্দোলনৰ কাৰ্যসূচী ঘোষণা কৰে। ফুটকিবাৰীৰ চিলাৰাই ভৱনত অনুষ্ঠিত কাৰ্যনিৰ্বাহক সভাৰ প্ৰস্তাৱ মৰ্মে অহা 23 ডিচেম্বৰত গুৱাহাটীৰ আমিনগাঁৱত 3 ঘণ্টীয়া অনশন আৰু মুণ্ডন কাৰ্যসূচী, 28 ডিচেম্বৰত প্ৰত্যেক জিলাৰ উপায়ুক্তৰ জৰিয়তে ভাৰতৰ প্ৰধানমন্ত্ৰী আৰু অসমৰ মুখ্যমন্ত্ৰীলৈ স্মাৰক পত্ৰ প্ৰদান। আগন্তুক 2023 বৰ্ষৰ 7 জানুৱাৰীত কেন্দ্ৰীয় শ্বহীদ দিৱস বজালী জিলাৰ পাঠশালাত, 23 জানুৱাৰীত বঙাইগাঁৱত আমৰণ অনশন অনুষ্ঠিত কৰিব বুলি ঘোষণা কৰাৰ লগতে 5 আৰু 6 ফেব্ৰুৱাৰীত চিলাৰাই দিৱস বৰপেটাত কৰিব বুলি প্ৰস্তাৱ গ্ৰহণ কৰে বুলি আক্ৰাসুৰ কেন্দ্ৰীয় সভাপতি দীপেন ৰায়ে সংবাদ মাধ্যমৰ আগত সদৰি কৰে। নিউজ ডেস্ক আসাম ফোকাস। আজি কাৰ্যনিৰ্বাহক সভা আজি এই বিলিচিপাৰা জিলাৰ ফুটকিবাৰী চিলাৰাই ভৱনত অনুষ্ঠিত কৰিছোঁ। আৰু আমি কাৰ্যনিৰ্বাহক সভাত চৰকাৰৰ যি আমাৰ প্ৰতাৰণা আৰু বঞ্চনা কৰি আছে তাৰ বিৰুদ্ধে আমাৰ কছাৰী জনগোষ্ঠীক জনজাতিকৰণ আৰু ক্ষমতাপূৰ ৰাজ্য ঘূৰাই পোৱাৰ কাৰণে আমাৰ এই যি আন্দোলন অব্যাহত আছে আৰু সেই আন্দোলনৰ ধাৰা অব্যাহত ৰখাৰ কাৰণে আমি আজি কিছুমান কাৰ্যসূচী লৈছোঁ। আৰু এই কাৰ্যসূচীবিলাক আছে যে অহা 23 ডিচেম্বৰ আমিনগাঁৱত 3 ঘণ্টীয়া প্ৰতীকী আমৰণ অনশন হ'ব, 3 ঘণ্টীয়া গুৱাহাটী আমিনগাঁৱত। আৰু তাৰপিছতে আছে 28 ডিচেম্বৰত প্ৰত্যেক জিলাৰ জিলা উপায়ুক্তৰ জৰিয়তে মুখ্যমন্ত্ৰী, দেশৰ প্ৰধানমন্ত্ৰী আৰু দেশৰ গৃহমন্ত্ৰীলৈ মেমৰণ্ডম প্ৰেৰণ। তাৰপিছত আছে 7 জানুৱাৰী কেন্দ্ৰীয়ভাৱে শ্বহীদ দিৱস আমি বজালী জিলাৰ পাঠশালাত অনুষ্ঠিত কৰিম, পালন কৰিম। তাৰপিছতে আছে 23 জানুৱাৰী আমৰণ অনশন বঙাইগাঁও জিলাত, যে সিদিনাখন আমি হয় মৰিম নহয় কৰিম বুলি ভাবি লৈ গোটেই জিলা কমিটি আৰু কেন্দ্ৰীয় কমিটি তাতে আমি আমৰণ অনশনত বহিম 23 জানুৱাৰী তাৰিখে। আৰু 5-6 জানুৱাৰীত ফেব্ৰুৱাৰীত আমি কেন্দ্ৰীয়ভাৱে চিলাৰাই দিৱস বৰপেটা ৰোডত বৰপেটা জিলাত অনুষ্ঠিত কৰিম।